এইটো খুব ভাল সুবিধা। বই পঢ়িবলৈ যোৱাটো ভাল হ'ব। আৰু আমি ভাল বুলি ক'লে নহ'ব নহয়, তোৰ মাৰেও ভাল পাব লাগিব। বাইদেউ, সঁচা কথা ক'বলৈ গ'লে আপোনাক ইমান দূৰলৈ পঠোৱাৰ মোৰ অলপো ইচ্ছা নাই, কাৰণ আপোনাৰ লগটো মই হেৰুৱাব বিচৰা নাই। কিন্তু মই ইয়াত স্বাৰ্থপৰ হ'লে নহ'ব, ইয়াত আপোনাৰ ভৱিষ্যত জড়িত হৈ আছে। তই মোক কি পাপৰ কথা কৈছ? কি পাপ কৰিলোঁ মই? এতিয়ালৈকে কৰা নাই, কিন্তু তুমি কৰিব ওলাইছা। মই বৰ পঢ়াৰ কথাটো কৈছোঁ। অ, তাৰ মানে দেউতাৰে নিজে নোৱাৰি তোক মোৰ লগত যুঁজিবলৈ পঠিয়াই দিছে। ই মোৰ বন্ধুৰ দেৱৰ হয়, আৰু তাতোতকৈ ভালকৈ মই তোক জানো তই কোন হয়। তই এটা লম্পট, এটা ডকাবাজ। ইয়াৰ আগৰ বাৰ কি হৈছিল তোৰ চাগে মনত নাই, গতিকে তই আৰু একো কথাই নকবি। কি, সি তোৰ ওপৰত হাত উঠাইছে পুলিচৰ ওপৰত? আৰে, তই তাক যাবলৈ কিয় দিলি? এৰেষ্ট কিয় নকৰিলি তাক? ভয় লাগিল, সেইকাৰণে নকৰিলো। মই তোক ভালে ভালে কৈ আছো, মোক ইয়াৰ পৰা যাবলৈ দে, নহলে কিন্তু একদম চুপ। তই যিমান ভুগিলেও বিস্কুট নাপাও, চাইড দে। হেল্ল', তই কাক গালি দিলি? কাক দিম আৰু, তোৰ ভিনীয়কে দিছো। তই কি ভাবিছ, ই মোৰ গাত হাত দিব আৰু মই চাই থাকিম? চুচৰাই আনি তাক গঁৰালত ভৰাই থৈছো। গুড, ভেৰি গুড। এইবাৰ তাক কোনো কাৰণতে ওলাই যাব দিব নোৱাৰি, তই কাৰো কথা নুশুনিবি। মইতো এইবাৰ ইয়াক এৰি দিয়াত নাই, কিন্তু ইয়াক দীঘলীয়াকৈ গঁৰালত ৰাখিবলৈ হ'লে তোৰ দেৱৰক লাগিব। মোৰ দেৱৰ? তই কাৰ কথা কৈছ? আয়ুষৰ? আয়ুষৰ কথাই কৈছো। আয়ুষ আৰু ইয়াক মই ৰাস্তাত একেলগে পাইছো, আৰু ই আয়ুষক মাৰিবলৈ গৈছে। আয়ুষক? কিন্তু তাৰ আয়ুষৰ লগত কি সম্পৰ্ক? তই যিখিনি কথা কলি মই শুনিলো, বুজিলো। তই যিটো কাম কৰিলি সেইটোতো ডাঙৰ অপৰাধ। তই এই ঘৰখনৰ মানুহখিনিৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিলি। তই সেই বদমাছটোৰ লগ লাগি অনুভূতিক ধ্বংস কৰাৰ প্লেন কৰিছিলি। মোৰ ভুল হৈছিল দেউতা, আচলতে মই পাগল হৈ গৈছিলোঁ। ৰিভেঞ্জ ল'ব বিচাৰিছিলোঁ মই, আৰু সেইকাৰণে মই তাৰ কাষ চাপিছিলোঁ। কিন্তু মই ইচ্ছা কৰি তাৰ ওচৰলৈ যোৱা নাছিলোঁ, সি তাৰ জালত মোক পেলাইছিল। এতিয়াতো বৌয়ে সকলো কথা গম পাই পেলাইছে, মোকতো বৌয়ে ৰেহাই নিদিয়ে, মোৰ কি হ'ব দেউতা? এতিয়া যে ভয় কৰিছ, কামটো কৰাৰ সময়তে এইবিলাক কথা চিন্তা নকৰিছিলি কিয়? তইতো জানিবই লাগিছিল যে চুৰ কৰিলে এদিন ধৰা পৰিবই লাগিব। আৰু এটা কথা, এই ঘটনাটো নোহোৱা হ'লে তইতো এইবিলাক কথা আমাৰ পৰা লুকুৱাই ৰাখিলিহেঁতেন। মই কম বুলিয়েই ভাবি আছিলোঁ দেউতা, কিন্তু মোৰ সাহস হোৱা নাছিল। মই সঁচাই ভাল হ'ব বিচাৰোঁ দেউতা।
আয়ুষ, এইবোৰ মই কি শুনিছো? তোমাৰ সেই ৰাজৰ লগত কি সম্পৰ্ক আছে? এতিয়া ৰৈ গলি কিয়? ক নে মই মুখ খুলিব লাগিব। চাওক, আপুনি নোৱাৰাৰ প্ৰশ্নই নাই, আপুনি পাৰিব। প্লিজ কিবা এটা কৈ এটা গুলিয়াই আনক। হেল্ল' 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 চৌধুৰী, হেল্ল' ছে, ফোনটোৱে কাটি দিলে। তাৰ মানে নহ'ব ন? আরে, সি পুলিশৰ গাত হাত উঠাইছে, সেইটো এটা ডাঙৰ অপৰাধ। তেনেকুৱা কামত কোনেও সহায় কৰিবলৈ আগবাঢ়ি নাহে। মেইনলি ইহঁতে মিডিয়ালৈ ভয় কৰে। কিন্তু এতিয়া কি হ'ব? দাদাক কি এনেকৈ লকআপত এৰি দিম? মই ভাবি একো পাৰ পোৱা নাই। মোৰ ফালৰ পৰাতো মই সকলো চেষ্টা কৰিছোঁ, কিন্তু ৰিজাল্ট জিৰ'। কি দৰকাৰ আছিল তাৰ পুলিশৰ গাত হাত উঠাবলৈ? সেই ল'ৰাটোক তাৰ খঙেই মাৰিব। কিন্তু এতিয়া জানো এইবোৰ ভাবি কিবা লাভ আছে? দাদাক এনেকৈ লকআপত মৰিবলৈ এৰি দিব নোৱাৰি পাপা, তাক উলিয়াই আনিবই লাগিব। আৰু এই কাম কেৱল অনুভূতিয়ে কৰিব। কিন্তু অনুভূতিয়ে কিয় কৰিব? তাইটো এজনী অনেষ্ট পুলিচ অফিচাৰ। সেইটো ময়ো জানো, কিন্তু অনুৰাধাই যদি নিজৰ ভনীয়েকক ৰিকুৱেষ্ট কৰে, হাতে ভৰিয়ে ধৰে, তাইৰ অন্তৰখনটো অলপ হ'লেও গলিব। আৰু দাদাৰ কাৰণে তাই নিজৰ ভনীয়েকক মান্তি কৰাবই লাগিব। ঠিক আছে, তাইক মাতাচোন আৰু তুমি এই প্ৰব্লেমটো ছল্ভ কৰা। ঠিক আছে। দেউতা, আপুনি মাৰ ওচৰলৈ যাওক, নহ'লে মায়ে সকলোবোৰ কথা গম পাব। আৰু প্লিজ মাক এই কথাবোৰ নক'ব। আয়ুষ, একো নুলুকুৱাবি, সকলোখিনি কথা ক'বি আৰু সকলো সঁচা কথা ক'বি। মনটো গৈছে, ইয়াক মই এতিয়া হেক কৰি পেলাম। ৰ'বচোন, আপুনি অলপ ধৈৰ্য ধৰক। ই কি অপৰাধ কৰিছে তুমি বুজা নাই? ৰাজ মোৰ শত্ৰু আৰু এই কথাটো ই ভালদৰে জানে। তথাপিও ই তাৰ লগত গোপনে মিটিৰালি কৰিছে, কেৱল পইচা আৰু নিচাৰ লোভত। আৰু তাৰ উদ্দেশ্য কি আছিল? তোমাক হেক কৰি পেলোৱাৰ। ইয়াক মই তাক নামাৰিব। দেখিলি? তই এতিয়া বুজিলিনে তই কাৰ বেয়া কৰিব ওলাইছিলি? যিজনী বৌয়ে তোৰ ভালৰ বাবে কত কি কৰা নাছিল, আৰু তই? বৌ, মোক ক্ষমা কৰি দিয়ক, মোৰ ভুল হৈ গৈছিল। আয়ুষ, উঠাচোন, এইবোৰ তুমি কি কৰিছা? নাপায় নহয়, তুমি এইবোৰ কৰাৰ প্ৰয়োজন নাই। তুমি মাথো মোক ৰাজদ্বীপৰ বিষয়ে সকলোখিনি কোৱা। কাজল খানৰ নামটো আপোনাক ক'বলৈ সিয়ে মোক জোৰ কৰিছিল। আচলতে এই ড্ৰাগছৰ কাৰবাৰটো আচল মালিক এই ৰাজদ্বীপহে। ইয়াৰ প্ৰমাণ তোমাৰ ওচৰত আছেনে? কি প্ৰমাণ আছে তাৰ ওচৰত? সি বেয়া বুলি ক'লেই মই বেয়া হৈ নাযাওঁ, গতিকে মিছাতে চিঞৰ বাখৰ নকৰিবি তই। কি হ'ল? চিঞৰ বাখৰ তই কৰিছনে মই কৰিছো? আজি তই কিন্তু এইটো বহুত ডাঙৰ ভুল কৰি আছ। এই এটা এটা কোবৰ হিচাপ মই কিন্তু ল'ম। তোক মই এনেই এৰি দিয়াত নাই। কি কৰিবি তই? মোক ট্ৰান্সফাৰ দিবি নে তই মোৰ চাকৰি খাবি? যি কৰিলেও কৰ, তোৰ দৰে ক্ৰিমিনেল এটাক মৰাৰ কাৰণে মোৰ যদি চাকৰি যায় যাওক, কিন্তু মই মোৰ ডিউটি কৰিমেই। লিখি লিখি ভাগৰো কবিতা প্ৰেম অন্তহীন। লিখি লিখি ভাগৰো কবিতা প্ৰেম অন্তহীন। তাৰমানে তুমি তোমাৰ হাজবেণ্ডক লকআপত থকাটোৱে বিচাৰা? কিয় বিচাৰিম? কিন্তু তেওঁ ভুল কৰিছে, সেইবাবে পুলিচে তেওঁক ধৰিছে। জানো সি ভুল কৰিছে, গতিকে শুদ্ধ তুমি কৰিব লাগিব। তোমাৰ ভনীজনী কি কৰিবলৈ আছে?
কিন্তু মোৰ ভণ্টিয়েতো তাক এৰেষ্ট কৰা নাই নাই কৰা কিন্তু পুলিচেতো কৰিছে এতিয়া তুমি নিজৰ ভণ্টিক ফোন কৰা আৰু দাদাক লকআপৰ পৰা উলিয়াবলৈ কোৱা মই নোৱাৰোঁ কাৰণ মই ক'লেও তাই নিজৰ কামৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰে গতিকে গতিকে তুমি চেষ্টা নকৰা চাবা কিন্তু তুমি এনেকুৱাখন কৰিলে বিপদ তোমাৰেই হ'ব আৰু তুমি যদি তাক উলিয়াই আনিব নোৱাৰা তেনেহ'লে সি তোমাক কেতিয়াও ক্ষমা নকৰিব এতিয়া যদি সি তোমাৰ কিবা ক্ষতি কৰে আমাক কিন্তু একো নক'বা তুমি যদি তাক সহায় কৰিবই নোৱাৰা তেন্তে আমাৰ পৰা সহায় এক্সপেক্টেশ্যন নকৰিবা আৰু যদি তুমি অনুভূতিকৈ ৰাজক উলিয়াব নোৱাৰা তেন্তে বিপদ কিন্তু তোমাৰেই হ'ব আৰু যদি উলিয়াই আনা আমিতো তোমাৰ লগত সদায় থাকিম নহয়নে দেউতা অঁ নিশ্চয় গতিকে তুমি পলম নকৰিবা এতিয়াই তাইলৈ টেলিফোন কৰা নহ'লে এটা কাম কৰা তুমি অনুভূতি ঘৰলৈকে যোৱা আৰে মই কি কৈছোঁ বুজি পাইছানে নাই সি যিকোনো প্ৰকাৰে তাৰ পৰা ওলাই আহিবলৈ চেষ্টা কৰিব মই চন্দনক কৈ দিছোঁ সি যাতে কাৰো কথা নুশুনে তোমাৰ বায়ে কথাটো গম পালেনে ইমান দেৰিলৈকে গম নোপোৱাকৈ থাকিবনে দেউতাক এবাৰ ফোন কৰি কথাবোৰ কওঁ নেকি দেউতাক এইবোৰ কথা কৈ টেনচন দিয়াহে হ'ব মোৰ মতে দেউতাই চাগে নাজানে জনা হ'লে এবাৰ হ'লেও তোমাক ফোন কৰিলে হয় সেইটোও হয় কথাবোৰ গম পালে দেউতাই মনত পুনৰ আঘাত পাব বায়ে ফোন কৰিছে কথা পাতা বা ৰাজক পুলিচে কিয় এৰেষ্ট কৰিলে সিটো নিৰ্দোষী হয় নিৰ্দোষী মানুহক এনে পুলিচে এৰেষ্ট নকৰে বা সি পুলিচৰ গাত হাত উঠাইছে মানে আমাৰ চন্দনৰ গাত আৰু সেইবাবে তাক এৰেষ্ট কৰিছে আৰু তাৰোপৰি ৰাজৰ বহু কথাই পোহৰলৈ আহিছে তাৰ ব্যৱসায় কি সি কি কৰে আৰু বহু তথ্য এইবোৰ আমাৰ হাতলৈ আহিছে সেইবোৰ হয়তো তুমি নাজানা মই সেইবোৰ একো জানিব নিবিচাৰোঁ মই এইটোৱেই জানো মোৰ হাজবেণ্ড বৰ্তমান লকআপত আছে আৰু তাক তাৰ পৰা একমাত্ৰ তয়ে উলিয়াই আনিব পাৰিবি তই তোৰ বাৰ কাৰণে ইমান কোনো কৰিব নোৱাৰিবি নেকি নোৱাৰিম বা মইতো পাৰিলে তাক চিৰদিনৰ বাবে লকআপত সোমোৱাই ৰাখিম সি এটা অপৰাধী আৰু অপৰাধীৰ লগত মই কোনো কম্প্ৰমাইজ নকৰোঁ একমাত্ৰ তোমাৰ কথাত পৰি তোমাৰ বাবে মই বহুত কৰিলোঁ আৰু নকৰোঁ না তোমাৰ কথা ভাবি কৰিম না সেই ৰাজ নামৰ অপৰাধীৰ নামত আজি এটা সঁচা কথা কওঁ তুমি মোক বেয়া পালেও পাবা কিন্তু এয়াই সত্য আচলতে তুমি এগৰাকী বহুত স্বাৰ্থপৰ ছোৱালী যেতিয়াই তোমাৰ সহায়ৰ প্ৰয়োজন হয় তেতিয়াই তোমাৰ মোলৈ মনত পৰে মোক মিঠা মিঠা কথাৰে মন ভুলাবলৈ চেষ্টা কৰা আৰু ময়ো মূৰ্খৰ দৰে তোমাৰ প্ৰতিটো কথাই মানি আহিছোঁ কিন্তু এইবাৰ নহ'ব না মই তোমাৰ কথা মানিম না তোমাৰ সেন্দুৰৰ কথা গতিকে নিজৰ স্বাৰ্থ পূৰণ কৰিবৰ বাবে মোক আৰু ফোন নকৰিবা লিখি ভাগৰ কবিতা প্ৰেমৰ
মই তাইক ফোন করিলো, তাই কি উত্তর দিলে সেয়া দেখুন মই আপনালোকক কইছোয়ে। মই এটা একু করিব নোৱাৰো। নোৱাৰো বুলি কলে নহব। সোয়া, তাই তোমাতকৈ সৰু হলেও তুমি তাইৰ ভৰিত পৰিব লাগিব কেৱল তোমাৰ হাজবেণ্ডৰ কাৰণে। নিজৰ ভনীয়েকৰ ওচৰত সৰু হৈ যোৱাটো একো ডাঙৰ কথা নহয়। সৰু কথা এইবোৰ। মই এতিয়া তাইৰ ভৰিত পৰিলেও একো লাভ নহব। আৰু ৰাজদীপৰ ব্যৱসায়ৰ বিষয়ে আপোনালোকেতো আগৰ পৰা ভালদৰে জানিছিল, তেন্তে তাক আপোনালোকে বাধা নিদিলে কিয়? তুমি তোমাৰ লেকচাৰ বন্ধ কৰা। সেয়া লেকচাৰ নহয় ৰাজকন্যা, সেয়া আপোনজনৰ প্ৰতি থকা দায়িত্ব। আপোনালোকে যদি সময়ত দায়িত্ব পালন কৰিলে হয় আজি ৰাজৰ এই অৱস্থা কেতিয়াও নহ'ল হয়। পুলিচে যদি ৰাজৰ কলা ব্যৱসায়ৰ কথা গম পায় তেন্তে তাৰ আৰু একো নিষ্ঠাৰ নাই। তুমি মনে মনে থাকা। কি হৈছে? আপুনি তাইক এনেকৈ গালি পাৰিছে যে নে তাই কিবা ভুল কৰিলে? নহয়, মানে আমি এটা বিপদত পৰিছোঁ আৰু সেইবাবেই আমি তাইৰ পৰা অকণ সহায় বিচাৰিছিলোঁ। বিপদ মানে কি বিপদ? কাৰোবাৰ কিবা হৈছে নেকি? দাদাক পুলিচে বিনা কাৰণত এৰেষ্ট কৰিছে। বৌক আমি অনুৰোধ কৰিছিলোঁ যে অনুভূতিক কল কৰি দাদাক মুকলি কৰাই আনিবলৈ, কিন্তু বৌৰ কথা অনুভূতিয়ে নুশুনিলে। এতিয়া আপুনি কিবা এটা কৰি দাদাক মুকলি কৰাই আনক। ৰাজকুমাৰ, আপুনি কিবা এটা কিবা এটা কৰিবলৈ মইতো পুলিচ নহয়, আৰু পুলিচে বিনা কাৰণত ৰাজক কিয় এৰেষ্ট কৰিব? ইয়াত নিশ্চয় কিবা এটা কাৰণ আছে। ডাঙৰনো, পুলিচে ৰাজক কিয় এৰেষ্ট কৰিলে? কৈছো নহয় তাক বিনা কাৰণত এৰেষ্ট কৰিছে। মই মোৰ ছোৱালীক সুধিছো, গতিকে উত্তৰো তাই দিব। ডাঙৰনো, মানে ৰাজে পুলিচৰ গাত হাত উঠিছে আৰু সেইবাবে পুলিচে খুব ভাল কাম কৰিছে। এনেকুৱা অপৰাধীক কোনো কাৰণত এৰি দিব নালাগে, আৰু আপোনালোকে তাক বচাবৰ কাৰণে মোক অনুৰোধ কৰিছে। ক্ষমা কৰিব, মই এই কাম কৰিব নোৱাৰিম। এজন অপৰাধীক বচাবলৈ মই অপৰাধ কৰিব নোৱাৰিম। তাক তাতে থাকিবলৈ দিয়ক, তাৰ বাবে সেয়াই উপযুক্ত স্থান। মানে তুমি কি ক'ব বিচাৰিছা? কুঁৱলীক দিল্লীত পঢ়ুৱাবলৈ ইহঁত চব একেবাৰে উঠি পৰি লাগিছে, কিন্তু মই সেইটো হ'বলৈ নিদিওঁ। কিয়? বৌ তাত গৈ পঢ়া শুনা কৰিলে তোমাৰ কি লোকচান হ'ব তুমি মোক কোৱাচোন। আয়ুষ, এইটো প্ৰশ্ন তয়ে মোক কৰিছনে? অঁ কৰিছোঁ। তোমাৰ এই অযথা কথা আৰু অদ্ভুত উদ্দেশ্যবোৰত লাগি লাগি মোৰ বহুত লোকচান হ'ল। তোমাৰ এই বেয়া চিন্তাবোৰক হয় ভয় দি মোৰ মনটোও বেয়া হৈ থাকিলে। তাৰমানে তই কি ক'ব বিচাৰিছ? তোক মই বেয়া কৰিলোঁ, সেই বেয়া বস্তুবোৰ খাবলৈ মই তোক শিকাইছিলোঁ? সেইবোৰ মই নিজে শিকিছিলোঁ আৰু এতিয়া নিজে এৰিমো, কিন্তু তুমি ইচ্ছা কৰা হ'লে এইবোৰৰ পৰা মোক কেতিয়াবাই উলিয়াই আনিব পাৰিলাহেঁতেন, কিন্তু বৌয়েহে পাৰিলে। আজি বৌৰ বাবে হয়তো মোৰ মনৰ কেমিকেলবোৰ সলনি হ'ল আৰু মই সেইবোৰে বেয়া চিন্তা কৰি আছিলোঁ। অনুভূতি বৌ বেয়া নহয়, বৌ বহুত ভাল। বেয়া তুমি, মই, আমিবোৰহে।